নমস্কাৰ এই মৰদ অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ চোৰ ডাঙৰ খবৰ। অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত। অসম চৰকাৰৰ সিদ্ধান্ত অনুযায়ী অহাকালি 10 নৱেম্বৰ তাৰিখে অসমৰ লাখ লাখ হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাব কেইখনমান নতুন আঁচনিৰ টকা। তো আপোনালোকৰ নাম যদি এইকেইখন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে তেন্তে আপোনালোকৰো বেংক একাউণ্টত অহা 10 নৱেম্বৰ তাৰিখে সোমাব চৰকাৰী ধন। তো অসম চৰকাৰে নতুনকৈ কোনবোৰ আঁচনি টকা সোমাই দিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি বিস্তাৰিত জানি লওঁ যে অসম চৰকাৰে অহাকালি কোনকেইখন আঁচনি টকা হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই দিব। তো এই বিষয়ে চৰকাৰৰ ফালৰ পৰা এনেকুৱা এখন আপডেট প্ৰদান কৰি থোৱা আছে, ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ। ইয়াতে লিখা আছে 10th of every month ইজ দ্য ডে অফ পেঞ্চন এণ্ড অৰুণোদয়। অন দিছ ডে আসাম গভৰ্ণমেণ্ট হেজ প্ৰেজেণ্টেড দ্য স্কিম ফাণ্ডছ টু দ্য বেনিফিচিয়াৰিজ থ্ৰু বেংক একাউণ্ট। ফ্ৰম দিছ মান্থ দ্য পঞ্চায়ত ৰিপ্ৰেজেণ্টেটিভ উইল অলছো গেট দ্য চেম ৰিচপেক্ট। তো অসম চৰকাৰৰ ঘোষণা অনুযায়ী প্ৰতি মাহৰ 10 তাৰিখতেই কিন্তু কেইখনমান আঁচনি টকা হিতাধিকাৰীসকলৰ বেংক একাউণ্টত সোমাই দিয়ে। লগতে আৰু কেইখন নতুন আঁচনি টকা হিতাধিকাৰীসকলে অহাকালি নিজৰ নিজৰ বেংক একাউণ্টত লাভ কৰিব চৰকাৰী ধন। তো কোনকেইখন আঁচনি টকা হিতাধিকাৰীসকলে অহাকালি লাভ কৰিব এতিয়া বিস্তাৰিত জনাইছোঁ। তো যিসকল পঞ্চায়তৰ প্ৰতিনিধি সেইসকলকো কিন্তু অসম চৰকাৰে অহাকালি নিজৰ নিজৰ বেংক একাউণ্টত পঞ্চায়তৰ প্ৰতিনিধিসকলক মাননীখিনি প্ৰদান কৰিব। ইয়াতে কিন্তু স্পষ্টকৈ লিখা আছে। ইয়াৰ উপৰিও যিসকল মানুহৰ নাম ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহক অৰুণোদয় আঁচনিৰ 1250 টকাকৈ সোমাই দিব, কিয়নো এতিয়াৰে পৰা সিহঁতে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত হৈ গৈছে। ইয়াৰ লগতে অৰুণোদয় শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহক অসম চৰকাৰে অহা 10 নৱেম্বৰ তাৰিখে তেওঁলোকৰ বেংক একাউণ্ট যোগে প্ৰদান কৰিব আঁচনিৰ ধন। তেতিয়া আপোনালোকক জনাইছোঁ আৰু কোনখন আঁচনি টকা সোমাই দিব অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তো অসম চৰকাৰে কিন্তু নতুনকৈ অৰুণোদয় 2.0 আঁচনিত যিসকল হিতাধিকাৰীয়ে আবেদন কৰিছে সেইসকল হিতাধিকাৰীক অহা 10 নৱেম্বৰ তাৰিখে প্ৰদান কৰিব 1250 টকা। তো আপোনালোকৰ নাম যদি অৰুণোদয় 2.0 আঁচনিত অন্তৰ্ভুক্ত হৈছে তেন্তে নিঃসন্দেহে কিন্তু আপোনালোকে 10 নৱেম্বৰ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব অৰুণোদয় আঁচনি 2.0 1250 টকা। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।